students, I am Ransmita Ma'am, your political science tutor, আৰু সকলোকে মই অধ্যয়নলৈ স্বাগতম জনাইছো। আজি যেটো YouTube লাইভ তোমালোকৰ সন্মুখত প্ৰস্তুত কৰিব লৈছো, হেতু তোমালোকৰ World Politics বুকখনৰ প্ৰথমটো চেপ্টাৰ হয় End of Bipolarity। তাৰে দুটামান কনসেপ্টস মই তোমালোকক এক্সপ্লেইন কৰিম। In case if you want to enroll in our batches, এটা good news লৈছো তোমালোকৰ সন্মুখত যে আমাৰ batches start হৈ গৈছে, online available আছে, offline available আছে, and I will be your tutor there. I will guide you আৰু মই যিমান পাৰো তোমালোকক easy words ত explain কৰিবলৈ চেষ্টা কৰিম। হল এতিয়া 2 মিনিট সময় মই ৰৈ দিছো ছাত্ৰী সকলে যাতে জয়েন কৰক ভালদৰে আৰু just 2 minutes মই এটা ব্ৰেক লৈছো। After that I will start this session. Ma'am, kunuba ejone disa biman bora Assamese medium asu dei. Yes, Assamese medium asa. Thank you so much for joining. Jodiu mor PPT to Assamese medium ot nai, but I will try my level best to explain in Assamese. Tumalukor bhal detail mane analysis or karone. Etia swa এই চ্যাপ্টারটো হৈছে ফার্স্ট চ্যাপ্টার, যেহেতু তোমালোকে ক্লাস 12 এর এক্সামস দি 12 এর এক্সামস আছে সরি তোমালোকে ক্লাস 11 এর এক্সামস দি উঠিছাহে, সেইভাবে ইমান বেছি তোমালোকক মই নকওঁ, বাট অলপ মানে বুজাম, ভালদৰে বুজাম, বিকজ ইউ অল আৰ সো টায়াৰ্ড, সো এক্সস্টেড। তোমালোকে বহুত বেছি এক্সস্টেড হৈ আছা যে কি হ'ব, কেনেকুৱা ধৰণৰ হ'ব কোৰ্সটো, বহুত কনফিউজড হৈ আছা। বেছি একো কনফিউজড হ'বলগীয়া নাই, যিমান পাৰো ইজিলি এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিম। প্ৰথমটো হৈছে এণ্ড অফ বাইপোলাৰিটি। এতিয়া এণ্ড অফ বাইপোলাৰিটি যিটো চেপ্টাৰ আমি এতিয়া ডিছকাছ কৰিম, সেই চেপ্টাৰটো জানাৰ আগত ফাৰ্ষ্ট অফ অল উই নিড টু ন' এবাউট কোল্ড ৱাৰ। আগতে চাগে তোমালোকে বহুত বেছি ফেমিলিয়াৰ হৈ চাই যে আগৰ যিটো চেপ্টাৰ আছিলে, যিটো সিলেবাস প্যাটাৰ্ন আছিলে, সেই সিলেবাস প্যাটাৰ্নটোৰ মতেদি কোল্ড ৱাৰ আছিলে ফাৰ্ষ্ট চেপ্টাৰ অফ ৱৰ্ল্ড পলিটিক্স। বাট এতিয়া ডিউ টু চাৰ্টেন চেঞ্জেছ এতিয়া নাই সেইটো চেপ্টাৰ, কিন্তু তথাপিতো আমি জানা বহুত উচিত হয় কিছুমান সৰু সৰু কনসেপ্টস, তেতিয়াহে আমাৰ বাবে বহুত ক্লেৰিফাইড হ'ব। হল বুজি পাইছা? যিসকল ছাত্ৰ ছাত্ৰীয়ে চাই আছে মোৰ ভিডিঅ'টো, জাষ্ট গিভ এ কমেণ্ট যে মেম চাই আছো, ইউ কেন প্ৰচিড so that it would be easier for me to explain you all. এতিয়া সোৱা মই কথা কম দ্বিতীয় বিশ্বযুদ্ধ, অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীখিনিৰ কাৰণে মই কৈছো দ্বিতীয় বিশ্বযুদ্ধৰ কথা, অৰ্থাৎ I will talk about World War II. World War II কথা মই কিয় কৈ আছো জানা? কাৰণ World War II লগত এই চেপ্টাৰটো বহুত এটা ডাঙৰ ৰিলেশনশ্বিপ আছে, আৰু কোল্ড ৱাৰ অৰ্থাৎ শীতল যুদ্ধৰ এটা ডাঙৰ সম্পৰ্ক আছে বুলি আমি টাৰ্ম কৰিব পাৰো। ভালদৰে মই বুজাইছো, দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে কাৰ মাজত হৈছিলে সেইটো তোমালোকে জানাই যে এলাইড ফৰ্চেছ আৰু এইফালে কোন আছিলে, আনফালে কোন আছিল, এক্সিছ ফৰ্চেছ। হল দ্বিতীয় বিশ্বযুদ্ধ হল কেতিয়াৰ পৰা হৈছিলে চনসমূহ মই তোমালোকক কৈ থৈ দিছো, ফ্ৰম 1939 টু 1945। আৰু 1945ত কি হৈছিল, হিৰোশ্বিমা আৰু নাগাসাকি নামৰ দুটা ডাঙৰ এটম বম USA জাপানত পেলাই দিছিল বুলি আমি ইজিলি ক'ব পাৰো। আৰু তাৰ বিনিময়ত যিটো বোমা বিস্ফোৰণ হৈছে সেইটোৰ কজেছ এণ্ড কনচিকুৱেন্সেছখিনি তোমালোকে জানা। সেই ভয়াৱহতা যিখিনি সৃষ্টি হৈছে সেইখিনিৰ কথাও তোমালোকে চাগে ফেমিলিয়াৰ হয়। লিটিল বয় আৰু ফেটমেন আছিল, তোমালোকৰ NCERT বুকতে আছে। বম দুটাৰ নাম, এটম বম দুটাৰ নাম কৈ আছো দেই মই, লিটিল বয় and ফেটমেন। আৰু এই দুইটা বম যেতিয়া ব্লাষ্ট হৈছিল ফাইনেলি, সেইটোক আমি কি বুলি টাৰ্ম কৰিব পাৰো, we can term it as a significance of the end of World War II। মানে দ্বিতীয় বিশ্বযুদ্ধৰ শেষ পৰ্যায়ৰ সময়ত এই দুটা ডাঙৰ বম ব্লাষ্ট হোৱাৰ পাছতে 1945 চনত আমি এইটো কথা গম পাওঁ বা দেখিব পাৰো যে দ্বিতীয় বিশ্বযুদ্ধখন সমাপ্তি হৈ গ'ল, অৰ্থাৎ শেষ পৰ্যায়ত পালেগৈ। তাৰ পাছত কি হ'ল, তাৰ পাছত উৎপত্তি হ'ল অৰ্থাৎ আৰম্ভ হ'ল শীতল যুদ্ধৰ, যিটোক মই আছামিজ মিডিয়ামত শীতল যুদ্ধ বুলি কৈছো আৰু ইংলিছ মিডিয়ামত মই কি বুলি ক'ম, কোল্ড ৱাৰ বুলি ক'ম। 1945ৰ পৰা আমি এইটো কথা গম পাওঁ। এতিয়া এইখিনি মই ৰিমুভ কৰিব বিচাৰিছো, 1945ৰ পৰাই কোল্ড ৱাৰ ষ্টাৰ্ট হৈছে। কোল্ড ৱাৰ, এতিয়া কোল্ড ৱাৰ কি হয়, what is cold war? হেতু আমাৰ মাইন্ডত এটা কোৱেশ্চন থাকিব that what can be cold war? মেমে কৈছে cold war হয়, শীতল যুদ্ধ হয়, কি হ'ব পাৰে?
ভালদৰে বুজাইছো এতিয়া চোৱা যেতিয়া আমি গম পালো যে দ্বিতীয় বিশ্বযুদ্ধ চলি আছিল আটাইতকৈ দুখন বৃহৎ শক্তিশালী দেশে নিজৰ এটা পজিশন সিকিউৰ কৰিলে গোটেই ওয়াৰ্ল্ড পলিটিক্সৰ ফেনোমেনাত আৰু সেই দুখন দেশ কি জানা এখন হৈছে USA নাম তোমালোকে শুনি চাইছাগে আমেৰিকা যে কৈ থকা আমেৰিকা যাম আমেৰিকা ফুৰিবলৈ যাম সেইখনক কয় ইউনাইটেড ষ্টেটছ অফ আমেৰিকা USA আৰু আনফালে আছিল কোন USSR এই দুইখন দেশ আটাইতকৈ বৃহৎ শক্তিশালী অৰ্থাৎ আমি অসমীয়াত কও শক্তিশালী আৰু ইংৰাজীত কি বুলি কও ইংৰাজী মাধ্যমৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে two superpowers have emerged two superpowers লিখি দিছো আৰু সেই দুইটা সুপাৰ পাৱাৰে হল এটা হল USA আনটো হল USSR আৰু এই দুইখন দেশ ইমান বেছি ষ্ট্ৰং হয় ইমানে বেছি পাৱাৰফুল হয় চাৰিওফালৰ পৰা ইমান আৰ্মছ আছে এমিউনিশনছ আছে ইকনমিক্যালি এডভান্সড হয় অৰ্থনৈতিকভাৱে বহুত বেছি উন্নয়ন আছে বহুত বেছি ধনীও হয় wealth আছে they are rich in terms of everything they are politically advanced and so on and for that reason আমি তেতিয়া গম পালো যে আমাৰ গোটেই গ্লোবাল পলিটিক্সৰ যেটো ফেনোমেনন হয় সেই গ্লোবাল পলিটিক্সৰ ফেনোমেননটোক আমি এটা বাইপোলাৰিটি হিচাপে নাম দিলো বাইপোলাৰ স্ট্ৰাকচাৰ ইউনি মানে হৈছে এটা আৰু বাই মানে হৈছে দুটা হল ইয়াত লিখিও দিছো মই ইউনি means one then কবলে গলে by means two আৰু সেই সময়ছোৱাখিনি দুটা স্ট্ৰাকচাৰ আছিল হল আৰু হেতুকে আমি বাইপোলাৰিটি হিচাপে নাম দিব পাৰো বা টাৰ্ম কৰিব পাৰো এতিয়া আমি গম পালো বাইপোলাৰ স্ট্ৰাকচাৰ হল আৰু এই দুইখন দেশে কি কৰিলে কোল্ড ওয়াৰ কিয় নাম দিয়া হৈছে জানা কোল্ড ওয়াৰ মানে এটো নহয় যে হট ওয়াৰ হয় একদম চাৰিওফালৰ পৰা একদম বোমা বিস্ফোৰণ হৈছে একদম মাৰামাৰি হৈছে that is not regarded as cold war means that silent war তেওঁলোকে ডাইৰেক্টলি কন্টাক্ট কৰা নাছিল এইটো হিটুৰ লগত তেওঁলোকে ডাইৰেক্টলি সংযুক্ত হোৱা নাছিল they never fought together একদম মইতে যেনেকে চলি আছে ন ইৰান USA এতিয়া কি চলিছে বোমা বিস্ফোৰণ চলিছে বোমা বিস্ফোৰণৰ লগে লগে বহুতখিনি ফাইট চলিছে টেৰৰিজম চলিছে আমাৰ গোটেই ওয়াৰ্ল্ড পলিটিক্সত অৰ্থাৎ গোটেই ওয়াৰ্ল্ড পলিটিক্যাল ডাইনামিকত আমি হেতু বুলি ক'ব পাৰো কিন্তু যেতিয়া 1945 we had witnessed the cold war between the two superpowers সেই সময়ছোৱাখিনি ডাইৰেক্ট war নাছিলে USA আৰু USSR ৰ দুটা এলায়েন্স আছিল দুটা এলায়েন্স মানে কি মিলিটাৰী এলায়েন্স বুলি আমি ক'ব পাৰো USA কি আছিল USA NATO আছিল এইবোৰ মনত ৰাখিবা কিন্তু এইবোৰ বহুত ইম্পৰ্টেন্ট ফ্যাক্টস আৰু ইম্পৰ্টেন্ট টাৰ্মস হয় তাৰ পাছত USSR ৰ কি আছিল Warsaw এইকেটা প্যাক্ট হৈছে বহুত বেছি ক্ৰুচিয়াল এই প্যাক্ট কেটাৰ থ্ৰুদি এই মিলিটাৰী এলায়েন্স কেটাৰ থ্ৰুদি যিখিনি কবলে গলে মিডল ইষ্ট কান্ট্ৰিজ আছিল আৰু সাউথ এছিয়ান কান্ট্ৰিজ আছিল USA আৰু USSR এ ডমিনেট কৰিব চেষ্টা কৰিলে যে আপোনালোকে আমাৰ মিলিটাৰী এলায়েন্সত আহি জয়েন কৰক যেতিয়া আপোনালোকে জয়েন কৰিব সেই সময়ছোৱাখিনিত আপোনালোকক যি ধৰণৰ হেল্প লাগে আমি প্ৰভাইড কৰিম and that kind of help will be provided and for that reason most of the countries joined NATO and most of the countries joined Warsaw এতিয়া NATO আৰু Warsaw যেহেতু জয়েন কৰিলে হনে নহয় কিছুমানকো এনেকুৱা ধৰণৰ কান্ট্ৰিজ আছে যেনে আমাৰ ভাৰতবৰ্ষখন আমাৰ ইন্ডিয়াখন তেওঁলোকে কতো জয়েন কৰা নাছিলে they neither joined NATO nor they joined Warsaw হল বুজি পালা এটো আছিল কোল্ড ওয়াৰ আৰু কোল্ড ওয়াৰ কেতিয়াৰ পৰা কেতিয়ালে চলিছিলে 1945 ৰ পৰা 1991 লৈ জুনে চাই আছা যি সকল ছাত্ৰ ছাত্ৰী তোমালোকে যদি বুজি পাইছা কমেন্ট সেকশনত দিব পাৰা যে ম্যাম বুজিছো that would be a great feedback for me so that I can proceed to the rest of the chapter হল এখিনিয়ে বুজিব লগা আছিল যে যেটো কোল্ড ওয়াৰ ডাইনামিক আছিল এটো আছিল কোল্ড ওয়াৰ কাৰ মাজত হৈছিল USA আৰু USSR এতিয়া মই মেইন চ্যাপ্টাৰটো লৈ আগবাঢ়ি যাব বিচাৰিছো End of bipolarity মই যে কলো ইউনি মানে হৈছে 1 বাই মানে হৈছে 2 আমাৰ কি আছিল আমাৰ গোটেই এন্টায়াৰ গ্লোবাল পলিটিক্সৰ ফেনোমেননটো কি আছিল যে
এটা নহয় দুটা ডাইনামিক্স আছিল দুখন সুপাৰ পাৱাৰ আছিল there were two super powers and those two super powers এখন তাৰে ভিতৰত আছিল USA আৰু আনখন আছিল USSR কিন্তু 1991ত আমি দেখা পাও যে যেটো bipolar structure আছিল হেতু unipolar হৈ গল unipolar in the sense কি হল USSR খন topple হৈ গল ধ্বংস হৈ গল বুলি আমি অসমীয়াত ক'ব পাৰো হনে নহয় যেতিয়া ধ্বংস হল কিয় ধ্বংস হল কি ধৰণৰ পৰিস্থিতি পোৱাৰ পাছত ধ্বংস হল কেনেকে disintegration হল সেইবোৰৰ কথা আমি এই গুটেই চেপ্টাৰটোত পঢ়িবলৈ পাম and that's the reason etu tumalukok first chapter te dia goise now we will discuss about the Berlin Wall 1961 to 1988 etia swa Berlin Wall khon ki hoisile Berlin kun khon dekhot ase tumaloke koasun nije Berlin এনেকুৱা এখন সিটি হয় এখন ডাঙৰ দেশত আছে যত তোমালোকে পঢ়িবলৈ যাবলৈ সপোন মানে সোৱা তাৰ পিছত ফুৰিবলৈ যাবলৈ সপোন সোৱা Berlin is located in where it is located in Germany Germanyত লোকেট কৰা গৈছে Berlin খন আৰু সেই Berlin খন কি হৈছিল জানা এটা সময় আছিল 1961 1961 ৰ সেই সময়ছোৱাখিনিত কবলে গলে 1961 ৰ সেই সময়ছোৱাখিনিত বাৰ্লিনত এখন ডাঙৰ ওয়ালৰ উৎপত্তি কৰা হৈছিল ডাঙৰ ওয়াল ইন দা সেন্স কি এটা ডাঙৰ বেৰিয়াৰ বা পাৰ্টিশন আমাৰ ইন্ডিয়া যেনেকে পাৰ্টিশন হৈছিল সেই ধৰণে বাৰ্লিনত আমি দেখা পাওঁ এখন ডাঙৰ ওয়াল আছিল এতিয়া অলপমান মই তোমালোকক ব্ৰিফিং টু বুজাই দিম সাপোজ this is Berlin মই আকিয়ে বুজাইছো যেহেতু আকাটো মই ইমান বেছি পাকৈত নহয় তথাপিতো তোমালোকৰ বেটাৰমেন্টৰ কাৰণে মই বুজাই দিছো এখন হৈছিল বাৰ্লিন ধৰিলোৱা বাৰ্লিন হয় এটা ফালে কি হৈছে পাৰ্টিশন আছে there is a certain kind of part here আৰু আনফালে এটা পাৰ্টিশন আছে বুলি আমি দেখা পাও আৰু এখন ডাঙৰ ওয়াল বনাই দিয়া গৈছিল that means that Berlin was divided ভাবাচোন নিজৰ এখন সিটিতে ডিভিজন এটা দি দিছে ভাবা এটা গুৱাহাটী নিচিনা এখন মহানগৰীত বলে ডাঙৰ এখন ওয়াল কনস্ট্ৰাক্ট কৰি দিছে এফালে মানুহে বেলেগ এটা মানে চিন্তাধাৰা লৈ চলে আনফালে মানুহে বেলেগ এটা চিন্তাধাৰা লৈ চলে হেতু বস্তু বহুত বেছি কনফিউজিং হ'ব ৰাইট বহুত বেছি chaotic হ'ব and for that reason it created a lot of chaos at that time অলপমান সন্তুৰ লগত খেলিমেলি হৈছে while doing printing 1961 পৰা 1988 নহয় 1989 ত টপল হৈছিল বাৰ্লিন ওয়ালখন তোমালোকে কিন্তু এটো লৈ কনফিউজ নহবা তোমালোকৰ এনসিআৰটি কিতাপতে আছে যি সকল ছাত্ৰ ছাত্ৰীয়ে চাই আছে বুজি পাইছা নে if you are facing any kind of doubts or queries you can really ask me ভালদৰে কমেন্ট সেকশনত সুধিব পাৰা এতিয়া সোৱা এই বাৰ্লিন ওয়ালখন যে কনস্ট্ৰাক্ট কৰা হৈছিল এটা ফালে আছিল ইষ্ট বাৰ্লিন আৰু আনফালে আছিল ওয়েস্ট বাৰ্লিন ইষ্ট বাৰ্লিন আৰু ওয়েস্ট বাৰ্লিনত কি হৈছিল তোমালোকে সোৱা জাৰ্মানী খনকে ডিভিজন কৰি দিয়া গৈছিল ইট ওয়াজ এ হিউজ ওয়াল জাৰ্মানী নিজৰ দেশখনে দুভাগ হৈ গৈছিল ভাবাচোন তোমালোকৰ ফ্যামিলি মানুহে যদি দুভাগ হৈ যায় কেনেকুৱা হ'ব কথাটো সেই ধৰণে মানে এই ধৰণৰ মানে হৈছিল এটা সৃষ্টি ভয়াবহতাৰ সৃষ্টি বুলি মই ক'ব পাৰিম So for that reason we can say that Berlin Wall happened. Berlin Wall ahil ultimately. Most of the families were separated. Kan hoy ketiaba enekwa hoy city anfale ki thake tumalukor ma deta hot thakibo pare agole jete tumaluke sakori korba beleg jega to tumaluke jabo para tene stholit bole tumaluke gom pala je amar Assam khonok dubhag kori dia gol ekhon dangor wallor srishti kora gol ei dhornor wall this is a great pictorial significance of Berlin Wall বুজিলা এনেকুৱা ধৰণৰ এখন ডাঙৰ উখ ওয়াল মানুহে কমিউনিকেট কৰিব নোৱাৰে নিজৰ ফ্যামিলিজৰ লগত কন্টাক্ট লছ হৈ গল ইউ cannot communicate with your loved ones and so on এই ধৰণৰ এটা সৃষ্টি হল আৰু তাৰ পাছতে আমি গম পালো যে ফাইনালি মানুহখিনিৰ মাজত বহুত বেছি বিশৃংখলতাটো বাঢ়ি গল মানে কি মানুহখিনি বহুত বেছি অসহ্য হৈ গল যে আমাৰে এখন কবলে গলে নিজৰ এখন দেশত দুভাগ কৰি দিয়া হৈছে নিজৰ এখন সিটি দুভাগ কৰি দিয়া গৈছে আৰু ইন্টাৰেষ্টিং কথাটো কি জানা কোল্ড ওয়াৰৰ যে যেটো চলি আছিল শীতল যুদ্ধ বুলি যে মই কলো শীতল যুদ্ধৰ এটা ইফেক্ট হয় এটো ইফেক্ট কেনেকে হয় সোৱা ইষ্ট বাৰ্লিন এফালে আছিল ইষ্ট বাৰ্লিন আৰু আনফালে আছিল ওয়েস্ট বাৰ্লিন ওয়েস্ট বাৰ্লিনৰ মানুহখিনি কি ফলো কৰিছিল গম পোৱা there was a different ideology now এতিয়া মই ideology কথা তোমালোকক এক্সপ্লেইন কৰিম ওয়েস্ট বাৰ্লিনৰ যিখিনি কবলে গলে মানুহ আছিল যিখিনি সিটিজেনছ আছিল তেওঁলোকে ফলো কৰিছিল ক্যাপিটালিজম
এটা ক্যাপিটালিজম আৰু সোশ্যালিজম কি হয় হেকিনো তোমালোকক মই এক্সপ্লেইন কৰিম একদম সহজ ওয়াৰ্ডছত ইমান বেছি নকও যিমান কম ট্ৰাই কৰিম তোমালোকে বুজি পোৱা তাৰ পাছত সোশ্যালিজম নহবা কমিউনিজম ফলো কৰিছিল ইষ্ট বাৰ্লিনৰ মানুহে যেতিয়া মই কোল্ড ওয়াৰ বুজাই আছিলো তোমালোকক এটা কথা মই কবলৈ পাহৰিলো যে কোল্ড ওয়াৰ কিয় হৈছিল বিকজ ইউএসএ আৰু ইউএসএসআৰ ৰ যেটো আইডিঅলজি আছিল যেটো মাইন্ডসেট বুলি তোমালোকে কোৱা ইজি ওয়াৰ্ডছত হে মাইন্ডসেটটো ডিফাৰেন্ট আছিল ইট ডিড নট ম্যাচড উইথ ইচ আদাৰ ক্যাপিটালিজম এটা বেলেগ টার্ম হয় সোশ্যালিজম এটা বেলেগ টার্ম হয় ক্যাপিটালিজম মানে কি হয় USA যেটো ইকোনমি আছিল যেটো অৰ্থনীতি আছিল হে অৰ্থনীতিটো এনেকুৱা ধৰণৰকে চলিছিল যে ফ্ৰী মাৰ্কেট ইকোনমি আছিল যিমান তোমালোকে কাম কৰিবা সিমান তোমালোকে আৰ্ন কৰিবা তোমালোকৰ নিজৰ প্ৰাইভেট প্ৰপাৰ্টি থাকিব প্ৰাইভেট গাড়ী থাকিব প্ৰাইভেট ঘৰ থাকিব the more you know work the more you will earn হেতু সিস্টেম আছে USA even এতিয়াও আছে it is now also capitalist আৰু capitalist মানে কি জানা profit motive businessman যিবোৰ আছে তেওঁলোকক বহুত বেছি profit দিয়ে because it is always related to money capitalism or jitu concept hoy kintu socialism or jitu concept hoy amar samaj khonor logot related hoy socialism mane ki jitu mane system asile jitu market asile he market to under the control of the state or under the control of the government aji a mic to suppose microphone to moi pinhi asu hone nohoy aru a pen to moi loi asu etia jodi moi USA thaku tende a pen to aru a microphone to mure hoy কিন্তু যদি মই USSR ত থাকিলে হয় তেন্তে এই পেন আৰু এই মাইক্ৰোফোন ইট একচুয়ালি ওয়াজ আন্ডাৰ দি গভৰ্ণমেন্টৰ হয় মোক বিলং নকৰ ইট বিলংস টু দি গভৰ্ণমেন্ট বুজিলা ইয়াতকে আৰু ইজিলি কেনেকে মই বুজাও কোৱা ইমান ধুনিয়াকে এক্সাম্পলস দি বুজাইছো আৰু কবলে গলে সোশ্যালিজমত ওয়েলফেয়াৰটো বহুত বেছি ইন্ট্ৰোডিউসড কৰে ওয়েলফেয়াৰ মানে কি মানুহৰ বিকাশ মানুহৰ উন্নয়ন যিমান পাৰে আসনি এটা যে ইমানবোৰ যে আসনি ওলাইছে নিযুত মইনা নিযুত বাবু লাখ টকিয়া বাইদো আসনি অৰুণোদয় আসনি হেবোৰ আসনি কিয় দিয়ে যাতে মানুহৰ উন্নয়ন হওক কিন্তু হে সেম ওয়ে টু ক্যাপিটালিজম কনসেপ্টত না ইউএসএত নাই কিন্তু ইউএসএসআৰ ত আছিল আৰু পিছত এতিয়া যে ইমানখিনি যে ইমপ্লিমেন্টেশনস হৈ আছে আসনিবোৰৰ এই আসনিবোৰৰ ইমপ্লিমেন্টেশনটোৰ মেইন মূল উদ্দেশ্যটো এটো যে দে ওয়াৰ সামহাউ ইনফ্লুয়েন্সড বাই ইউএসএসআৰ যে সোশ্যালিজম কৰিব লাগে মানুহৰ যেটো উন্নয়ন হয় হে উন্নয়নৰ সৃষ্টিটো কৰা বহুত বেছি উচিত হয় বুজিলা কিন্তু ক্যাপিটালিজমত totally the market system actually based on the economic development je orthonetic jitu unnoyon ase hetu koribole hole ami bahut beshi kaam koribo lagibo aru jiman ami kaam korim himane beshi ami a uparjon koribo parim the more we work the more money we get আৰু হেতুকে আমি গম পালো যে বাৰ্লিন ওয়ালৰ সময়টো যেতিয়া বাৰ্লিন সিটিখনৰ দুভাগ হৈ গল বাৰ্লিন ইজ হোৱাট ক্যাপিটেল অফ জাৰ্মানীৰ ক্যাপিটেল সিটি হয় আৰু হেখন যেতিয়া দুভাগ হৈ গল ওয়েস্ট বাৰ্লিনত থকা মানুহখিনি ক্যাপিটালিজম আইডিঅলজি ফলো কৰা হল ইষ্ট বাৰ্লিনত থকা মানুহখিনি সোশ্যালিজম ওয়ে অফ লিভিং মানে ইমপ্লিমেন্ট কৰা হল তেওঁলোকৰ গভৰ্ণমেন্ট বেলেগ এওলোকৰ গভৰ্ণমেন্ট বেলেগ সেই সময়খিনিত বহুত বেছি কেও ষ্টাৰ্ট হল যে আমি নিজৰ এখন সিটিতে মানে দুটা বেলেগ ওয়েট কিয় থাকিম এটা ওয়েটে থাকিম আলটিমেটলি কি হল এই বাৰ্লিন ওয়ালখন 1989 ত হেবাবে টপল হৈ গল because the people actually had that thought যে নিজৰে মাজত আমি মিলাপ্ৰীতিৰে থাকাৰ হলনি ইমান বেছি হৈ হুলস্থল কৰি থাকাতছে এই ওয়ালখনে আমি ভাঙি পেলাব লাগে আৰু এই ওয়ালখন সেই কাৰণে টপল হৈছিল 1989 ত হল বুজি পাইছা হোপ সো তোমালোকে এখিলৈ বুজিছা In which language did she teach? I am teaching in Assamese. Radhe Krishna, june koisa. I am teaching in Assamese. Ohomiyat ma porhau de. Whole ekhini hot mane tumaloke sage buji paisa. Hope so you all are able to understand this kind of thing which I am explaining it to you. Tumaloke sage buji sa. এতিয়া সোৱা তাৰে বিনিময়ত আমি গম পালো যে 9 নৱেম্বৰ 1989 ত মানুহৰ ইমান প্ৰটেষ্ট হল ইমান বেছি পলিটিক্যাল চেঞ্জেস হল ইমান বেছি উপদ্ৰৱ বাহিল at the end we have finally seen that 1989 ত ওয়ালখন ভাঙি গল আৰু সেই সময়ছোৱাখিনিতে আমি এটা সিগনিফিকেন্স দিব পাৰো যে ফাইনালি আমাৰ জাৰ্মানীখন ইউনাইটেড হল ইউনিফিকেশন অফ জাৰ্মানী হল 1990 আৰু যেটো সোশ্যালিজমৰ কনসেপ্ট আছিল ইউএসএসআৰ খন যেটো আছিল ইউএসএসআৰ ডিসইন্টিগ্ৰেট কৰিবলৈ অৰ্থাৎ কোল্ড ওয়াৰৰ এন্ডিং হ'বলৈ গৈ আছে হল বুজিছা হোপ সো তোমালোকে এখিনলৈ বুজিছা কিবা যদি কোৱেশ্চনস আছে সুধিব পাৰা মই কমেন্ট সেকশনটোলৈ আগবাঢ়ি গৈছো বাৰ্লিন ওয়ালৰ এটোৱে হয় মেইন
concept, main conceptions. This is the significance or this is the pictorial representation of Berlin Wall. Tar pasot moi Soviet system ki hoy hetu loi agbahibo khujisu. Kiba jodi Berlin Wallok loi questions ase khudibo para moi tumalukok address koribole try korim. Buji paisa ne ki bujabo chesta korisu tumalukok? Jodi paisa comment section ot dia je ma'am paisu. It will be very beneficial for me too je tumaloke bujisa aru bahut besi mor confidence to boost up koribo. Are you all able to understand? Biman buji paisa ne? Hol etia aru polom nokori moi agbahi jam Soviet system ki hoy hetu loi iman besi moi digolia nokoru iman besi moi dragu nokoru okonman aru bujam 20 minutes man, then I will just wrap up the entire the entire session buli moi kobo paru aru. Etia swa Soviet system to kenekwa dhৰণৰ হয় USSR কথা আমি এতিয়া পাতিম দে USSR খন কি হয় USSR ওইন এটা নাম কি হয় জানা সোভিয়েট ইউনিয়ন অৰ্থাৎ অসমীয়াত সোভিয়েট ইউনিয়ন বুলি আমি কব পাৰো সোভিয়েট ইউনিয়ন কোনবাই কিবা দিছা আসামিজ অলপ ভালকে কক ঠিক আছে মই অসমীয়াত কবলৈ চেষ্টা কৰিম দে অসমীয়া মই ভালকে কম দিয়া এতিয়া সোভিয়েট ইউনিয়নৰ কথা ইয়াত কৈছে Soviet Union অসমত Soviet Union বুলি কৈ দিয়াছুন definitely আৰু ইংলিশত Soviet Union বুলি কয় এতিয়া Soviet Union কি হয় USSR কি হয় USSR ৰ full form to কি হয় জানা Union of Soviet Socialist Republics very important question for your examination পৰীক্ষাত 1 নম্বৰৰ বাবে এটো প্ৰশ্ন দিবই তোমালোকক চেষ্টা কৰিবা ভালদৰে এই আনসাৰটো লিখা 1 মাৰ্কত আৰু এতিয়াটো এটো বছৰ কি কৰিব এমসিকিউ বেসিস কৰিব হলে নহয় হেইবাবে ডাইৰেক্ট কোৱেশ্চন দি দিব পাৰে এটো আৰু এতিয়া সোৱা সোভিয়েট ইউনিয়নৰ যিখিনি উৎপত্তি হয় সেই উৎপত্তিখিনি কৰ পৰা আৰম্ভ হৈছে আৰম্ভণিটো কৰ পৰা হৈছে 1917 চনৰ পৰা বুলি আমি গম পাও এটা ৰাছিয়ান ৰিভলিউচন হৈছিল ইন 1917 and before that আকৌ এটা মই কথা কব বিচাৰিছো যে এতিয়া বৰ্তমান USSR নামৰ একো দেখ নাই কিন্তু তোমালোকে সকে এটুক লৈ কনফিউজ হৈছে যে এতিয়াটো বৰ্তমান USSR নাই yes now USSR is not there USSR এটা সাকসেসৰ এখন কান্ট্ৰি আছে আৰু সেই কান্ট্ৰিখনৰ নাম কি জানা ৰাছিয়া বুজিলা এতিয়া ৰাছিয়া USSR ক ওভাৰটেক কৰিলে USSR এক্সিস্টেন্স নাইকিয়া হৈ গল ভালদৰে মই কৈছো যে 1917 চনত ভালদৰে এস্টাবলিশ হল আৰু যেতিয়া এস্টাবলিশ হল সেই এস্টাবলিশমেন্টটো এনেকুৱা ধৰণৰকে হল যে মানুহৰ উন্নয়ন হল যেটো সোশ্যালিজমৰ যেটো কনসেপ্ট আছিল সেই সোশ্যালিজমৰ কনসেপ্টটো ভালদৰে মানুহে আকোৱালি লবলৈ চেষ্টা কৰিলে In that case, we have to know that capitalism or opposite asile. Capitalism sariu falor pra বিৰোধ কৰিছিল বুলি আমি কব পাৰো সোশ্যালিজমৰ এই কনসেপ্টটোৱে অৰ্থাৎ USSR হেবাবে ইমান ডাঙৰ ইমান দিঘলীয়া পৰ্যায়ৰ বাবে শীতল যুদ্ধৰ সৃষ্টি হল বুজিলা শীতল যুদ্ধ নহল হয় যদি এই সিনাৰিওটো নোহোৱা হয় যে USSR টোটালি অপোজিট সোশ্যালিজম ফলো কৰিছে আৰু আনফালে আমি দেখা পাও USA ক্যাপিটালিজমৰ কনসেপচনটো ফলো কৰিছে এখিনি সৃষ্টি নহল হয় এখিনি উপদ্ৰৱতা এটো কাৰণে আগবাঢ়ি আহিছে because the ideologies were totally different tumalukor mindset aru mur mindset bahut different asile bahut beleg dhornor asil karne ki kobo paru je amar majot hai kajia hoisil amar majot juddho hoisil hetu buli ami kobo paru aru hitol juddho mane etu nohoy je direct war hoisil direct arms and ammunition ifale USA ahi ki korisil guliaguli korisil ifale USSR ahisil nijor arms and ammunitions kini di bomba bisphoron korisil he dhornor upodropota hua nasil indirect jikhini chaos asile গুটে ওয়ার্ল্ড খনতে গুটে বিশ্বতে হেতু বিয়পাই দিয়া গৈছে USA আৰু USSR ৰ ফালেদি বুজিলা আৰু হেতুকে আমি শীতল যুদ্ধ বুলি কও বহুত বছৰলৈ চলিলে তোমালোকে বহুত ইন্টাৰেস্টিং পালা হয় হেতু চ্যাপ্টাৰ আৰু বেছি বা যেহেতু নাই হেতু চ্যাপ্টাৰ মই ইমান বেছি নকও এতিয়া ভালদৰে সোৱা যে প্ৰাইভেট প্ৰপাৰ্টিৰ কোনো ফালৰ পৰা এক্সিস্টেন্স নাছিলে গুপ্তভাৱে নিজৰ কোনো মাটি আৰু কোনো ধৰণৰ মানে নিজৰ প্ৰপাৰ্টিৰ eku implementations nasile everything belong to whom to the government to the state সকলোখিনি বস্তুৱে state owned asile এটা industry pra dhori kobole gole eta horu match box opra dhori eta penor pra dhori it totally belong to whom it totally belong to the government or to the system buli ami kobo paru ba state buli tumaluke kobo para kunbai kiba disa hello ma'am komal kimoti hello ভালদৰে সোৱা কোমল কিবা যদি খুদিব লগা আছে খুদিবা
এতিয়া চোৱা তাৰে পাছত কি হ'ল যে যিটো ষ্টেট অন প্ৰপাৰ্টিজ আছিল সেইটো বহুত বেছি এটা প্ৰাধান্যতা প্ৰদান কৰা গৈছিলে আৰু এটা ইণ্টাৰেষ্টিং ফেক্ট কি আছিল জানা সোভিয়েট চিষ্টেমটোৰ এইটোৱে আছিল যে কোনো ধৰণৰ বেলেগ পলিটিকেল পাৰ্টি অৰ্থাৎ ৰাজনৈতিক দল নাছিল ৰাজনৈতিক দল অকল এটাই আছিল আৰু সেই ৰাজনৈতিক দলটোৰ নাম আমি কি বুলি কওঁ কমিউনিষ্ট পাৰ্টি বুলি ভালদৰে জানো ৰাজনৈতিক দল কিন্তু অকল এটা আছিল হেতু তোমালোকে পাহৰি নাযাব there is no existence of opposition parties আমাৰ ইয়াত এতিয়া ইণ্ডিয়াত কি আছে বিজেপি আছে কংগ্ৰেছ আছে আম আদমি পাৰ্টি আছে ইমানখিনি পলিটিক্যাল পাৰ্টিজ আছে but in Soviet Union there was only one political party which is known as communist party আৰু যেহেতু state controlled হয় সকলোখিনি বস্তু গভৰ্ণমেন্টৰ আন্ডাৰত আছে গভৰ্ণমেন্টৰ মানে যেটো ৰুল আছে হেতুৰ আন্ডাৰত আছে সেইভাবে আমি এটো কথাও ভালদৰে ক'ব পাৰো যে অকল এটা পলিটিক্যাল পাৰ্টি আছে বাহিৰা কোনো ধৰণৰ ৰাজনৈতিক দলৰ পদক্ষেপতাৰ সৃষ্টি হোৱা নাছিল কোনবাই কিবা দিছা ম্যাম নোট দিবনে obviously dim definitely dim নোট নিদিয়াকে নাথাকো dim মই ASSEB বনাও PPT টো যেহেতু মই ভাবিছিলো যে ইংলিশ মিডিয়ামৰ বহুতখিনি ষ্টুডেন্টস আছে সেইভাবে মই ইংলিশ মিডিয়ামতে আজি লৈ আহিলো বাট নেক্সট যেতিয়া মই লাইভ আহিম ASSEB মিডিয়ামটো মই ক'বলৈ চেষ্টা কৰিম দুটা মানে ফেজত ডিভাইড কৰি এফালে ASSEB মিডিয়াম এফালে ইংলিশ মিডিয়াম এই ধৰণে ঠিক আছে আৰু ক'বলৈ গলে যেটো অৰ্থনীতি আছিল এতিয়া ব্যাক টু দি ডিসকাশন আৰু মই হেতু বুলি কম যেটো অৰ্থনীতি আছিল হেতু টোটালি ষ্টেটৰ আন্ডাৰত আছিল মানে আমাৰ গভৰ্ণমেন্ট আমাৰ সৰকাৰখনে ক'বলৈ গলে কানেক্ট কৰিছিল অৰ্থাৎ গুটেখিনি কথা চলাইছিল আমাৰ সৰকাৰ নহয় অৰ্থাৎ ক'বলৈ গলে সোভিয়েট ইউনিয়নৰ সৰকাৰখনে এতিয়া সোৱা সেকেন্ড ওয়াৰ্ল্ড ওয়াৰৰ পিছত কি হ'ল সেকেন্ড ওয়াৰ্ল্ড ওয়াৰৰ পিছত কিছুমান এনেকুৱা ধৰণৰ দেশ আছে ইউৰোপিয়ান কন্টিনেন্টত যিখিনি দেশে বহুত বেছি টৰ্চাৰ ফেস কৰিবলগীয়া হ'ল বাই সাম ফেসিষ্ট ফোৰ্সেস মানে কি কিছুমান এনেকা উগ্ৰপন্থীৰ কিছুমান গ্ৰুপ সেই গ্ৰুপবোৰে আহি তেওঁলোকক কন্ট্ৰোল কৰিবলৈ চেষ্টা কৰিলে আৰু যেতিয়া কন্ট্ৰোল কৰিলে সেই সময়ছোৱাখিনিত সোভিয়েট আৰ্মি যেটো আছিল সোভিয়েট ইউনিয়নত থকা আৰ্মছ এণ্ড এমিউনিশনছ যিখিনি আছিল তেওঁলোকে আগবাঢ়ি আহি তেওঁলোকক ৰেস্কিউ কৰিলে ইষ্ট ইউৰোপিয়ান কান্ট্ৰিজবোৰক আৰু যেতিয়া ৰেস্কিউ কৰাৰ ফলত USSR এটো কথা দাবী দিলে যে এই কান্ট্ৰিজবোৰে আমাক জয়েন কৰিব লাগিব আমাৰ যেটো মিলিটাৰী এলায়েন্স আছে ওয়াৰছ সেই ওয়াৰছখনক জয়েন কৰিব লাগিব এণ্ড দে উইল বি আন্ডাৰ আৱাৰ কন্ট্ৰোল আৰু হেতুকে আমি কি বুলি কওঁ সেকেন্ড ওয়াৰ্ল্ড বা দ্বিতীয় বিশ্ব বুলি কওঁ এই গ্ৰুপ অফ কান্ট্ৰিজবোৰক আৰু এটুক লৈ এটা ইম্পৰ্টেন্ট প্ৰশ্ন তোমালোকক দিয়ে পৰীক্ষাত সেইভাবে মই তোমালোকক এটু কৈছো যে দ্বিতীয় বিশ্ব মানে কি হয় সেকেন্ড ওয়াৰ সোশ্যালিষ্ট ব্লক অৰ সেকেন্ড ওয়াৰ পাহৰি নাযাবা হ'ব এতিয়া সোৱা তাৰে পাছত ওয়াৰছ পেক্ট হল ওয়াৰছ পেক্টখন সাইন কৰিলে ওয়াৰছ পেক্টখন সাইন কৰাৰ লগে লগে তেওঁলোকে কাৰ আন্ডাৰত আহি গল ইউনিয়ন অফ সোভিয়েট সোশ্যালিষ্ট ৰিপাব্লিকস বুজিলা আৰু ইউনিয়ন অফ সোভিয়েট সোশ্যালিষ্ট ৰিপাব্লিকত 15খন ৰিপাব্লিক আছিল অৰ্থাৎ 15খন সৰু সৰু দেশৰ সংমিশ্ৰণতা আছিল বুলি আমি ক'ব পাৰো there were 15 republics হল বুজি পাইছা হোপ সো তোমালোকে এখিনলে বুজিছা এতিয়া সব ম্যাপৰ যেটো মই ভিজুয়াল ৰিপ্ৰেজেন্টেশন তোমালোকক দিছো এফালে আছে ৰাছিয়া কাজাকিস্তান উজবেকিস্তান তাৰ পিছত টাৰ্কমেনিস্তান তাৰপিছত আজাৰবাইজান আৰ্মেনিয়া জৰ্জিয়া ইউক্ৰেইন মলডোভা বেলাৰুছ লাটভিয়া ইষ্টনিয়া লিথুনিয়া এবোৰ মনত ৰাখিবা কিন্তু ৰাছিয়া বহুত বেছি ক্ৰুচিয়েল হয় কেতিয়াবা আহি যাব পৰীক্ষাত 15খন ৰিপাব্লিকৰ নাম লিখা তেতিয়া কি লিখিবা 2 মাৰ্কৰ কাৰণে আহিব কিন্তু 1 নম্বৰৰ কাৰণে নাহে 2 নম্বৰৰ কাৰণে আহিব তেতিয়া তোমালোকে লিখিব লাগিব এটলিষ্ট ট্ৰাই কৰিব 5খন ৰিপাব্লিক মনত ৰাখিবলৈ ফৰ ইয়োৰ বেটাৰমেন্ট এতিয়া মই নেক্সট স্লাইড টু লৈ আগবাঢ়িছো সেকেন্ড ওয়াৰ্ল্ড মানে কি মই তোমালোকক এক্সপ্লেইন কৰিলো নাও আই উড লাইক টু মুভ টু দি নেক্সট স্লাইড এতিয়া সোৱা সোভিয়েট ইউনিয়নৰ কিছুমান ফিচাৰ্স অৰ্থাৎ বৈশিষ্ট্যসমূহ এতিয়া আমি পাতিবলৈ পাম বৈশিষ্ট্য মানে কি যিবোৰ characteristics আছে the way Soviet economy was এটা সোভিয়েট ইকোনমিটো কি আছিল ক'বলৈ গলে বহুত বেছি উন্নত আছিল উন্নয়ন আছিল তাৰ যেহেতু সকলোখিনি ষ্টেট কন্ট্ৰোলড আছিল কোনো ফালৰ পৰা একো এনেকুৱা নাছিল যে প্ৰাইভেট প্ৰপাৰ্টি আছে কাৰোবাৰ নিজৰ ঘৰ আছে নিজৰ ঘৰ বুলিবলৈ একো নাই সকলোৱে কোৱাৰ্টাৰতে বসবাস কৰিছিল যিখিনি ডক্টৰছ আছিল ডক্টৰছখিনি কাৰণে এটা বেলেগ এছাইন্ড কলনী আছিল যিখিনি ক'বলৈ গলে ইঞ্জিনিয়াৰছ আছিল তেওঁলোকৰ কাৰণে বেলেগ এছাইন্ড ক'বলৈ গলে এটা কি আছিল সৰি এটা কলনী টাইপ আছিল আৰু সকলোৰে ঘৰ প্ৰহাৰ সকলোখিনি
খিনি গভৰ্ণমেণ্টৰ আণ্ডাৰত আছিল বুলি আমি ক'ব পাৰো ষ্টেটে কন্ট্ৰোল কৰিছিল ৰাষ্ট্ৰখনে ট্ৰাই কৰিছিলে ভালদৰে কন্ট্ৰোল কৰিবলৈ আৰু এনেকুৱা ধৰণৰ সিচুৱেচন আমি এটাও গম পাও যে এখিনি হৈছে কি জানা প্লাস পইণ্ট হয় প্লাস পইণ্ট মানে কি এডভান্টেজেছ বোৰ কেনেকুৱা ধৰণৰ আছিলে তেল হক আইৰন হক মেচিন হক বা ট্ৰান্সপোৰ্ট সেক্টৰটো হক সকলোখিনি যিমান পাৰিছিল কমিউনিকেশ্যন নেটৱৰ্ক সিস্টেমটোৱে হক উন্নয়ন কৰিবলৈ চেষ্টা কৰিছিল আৰু বহুত বেছি উন্নত আছিল বুলি আমি ক'ব পাৰো আৰু উন্নত আছিল বাবে USA নিচিনা ইমান এখন টপ ক্লাস দেশক ভালদৰে এটা নেক টু নেক কম্পিটিশন দিবলৈ কোল্ড ওয়াৰক সংযুক্ত হ'বলৈ শীতল যুদ্ধত ভালদৰে সংমিশ্ৰণতা কৰিবলৈ সক্ষম হৈছিল হলে নহয় উইদাউট দি কেপেবিলিটি অৰ উইদাউট দি কেপাসিটি এনেটো নাহে ন সেইবাবে ইয়াত এটো কোৱা গ'ল যে ডমেষ্টিক ইন্ডাষ্ট্ৰি আছিলে ডমেষ্টিক ইন্ডাষ্ট্ৰি এটা টাইপ অফ ইন্ডাষ্ট্ৰিজ আছিলে সেই ইন্ডাষ্ট্ৰিটোত সৰু এটা পিনৰ পৰা ধৰি ডাঙৰ লাৰ্জ মেচিনছ বোৰ প্ৰডিউস কৰা গৈছিলে মেচিনছৰ প্ৰডাকচন কৰা গৈছিলে গাড়ীৰ যিখিনি হুইলৰ পৰা ধৰি ইঞ্জিনৰ পৰা ধৰি বনোৱা গৈছিলে সৰু এটা মেচ বক্স বনোৱা গৈছিলে এভৰিথিং ওয়াজ ষ্টেট কন্ট্ৰোল সেইখিনি তোমালোকে লিখিবা এইবোৰ ডাঙৰ কবলৈ গলে advantages হয় ডাঙৰ বুলিও নকও মই বাট ইম্পৰ্টেন্ট এডভান্টেজেস হয় ইট ইজ ভেৰি ইম্পৰ্টেন্ট আৰু সোভিয়েত ইউনিয়ন খনে যিমান পাৰিছিল যিখিনি তেওঁলোকৰ মাজত বসবাস কৰি থকা মানুহ মানে যিখিনি সিটিজেন্স হয় সেই সিটিজেন্স খিনি ট্ৰাই কৰিছিলে সকলোখিনি প্ৰভিজনছ দিবলৈ যাতে নিজৰ জীৱনটো ভালদৰে জ্ঞাপন কৰিব পাৰে ভালদৰে চলাই যাব পাৰে এটলিষ্ট বেসিক এমিনিটিজ কি হয় খোৱা পানী তাৰ পাছত থাকা কৰাৰ ব্যৱস্থা প্ৰপাৰ স্যানিটেশনৰ ব্যৱস্থাখিনি দিছিল আৰু প্ৰপাৰ এডুকেশ্যন হক ফ্ৰী হেলথ কেয়াৰ ফেসিলিটিজ হক এভৰিথিং ওয়াজ প্ৰভাইডেড বাই দি গভৰ্ণমেণ্ট ইটসেল্ফ এতিয়া আমাৰ কি বুলি কয় ফ্ৰী মাৰ্কেট ইকনমিত কি হয় নাথিং ইজ প্ৰভাইড বাই দি গভৰ্ণমেণ্টৰ কোনো ফালৰ পৰা একো ইন্টাৰভেনশন নাই সকলোখিনি প্ৰফিট মোটিভ হৈ থাকে যেটো এতিয়াও চলি আছে USA যে জুনে যিমান আৰ্ন কৰিব মানে সেই ডিস্ট্ৰিবিউশন খিনি সেই হিচাপে পাব জুনে যিমান কষ্ট কৰিব হিমানে বেছি তেওঁলোকে লাভ কৰিবও পাৰিব কিন্তু ক'বলৈ গলে সোভিয়েত সিস্টেমটো যেটো আছিল হেতু টোটালি বেলেগ ধৰণৰ আছিল যিমান পাৰিছিল ওয়েলফেয়াৰ স্কিমছ ইন্ট্ৰোডিউস কৰিছিল আঁচনি সমূহ আনিছিল মানুহৰ মাজত যাতে মানুহৰ উন্নয়ন হয় আৰু যিমান পাৰিছিল মানুহৰ উন্নয়ন হৈছিল সেই সময়ছোৱাখিনিত বুলি আমি ক'ব পাৰো আৰু কোনো ফালৰ পৰা আনএমপ্লয়মেন্ট মানে কি নিবনুৱা সমস্যা নাছিলে সকলোৰে ওচৰতে এটা ষ্টেবল জব আছিলে দে ট্ৰাই টু ডু দ্যাট জব একৰ্ডিং টু देयर ओन সেলফ যিমান পাৰিছিল ভালদৰে তেওঁলোকে কৰিছিল নিজৰ জবখিনি হয় প্ৰত্যেকটো এসেট টেবুলৰ পৰা ধৰি চকীলৈকে এভৰিথিং ওয়াজ ষ্টেট কন্ট্ৰোলড বাট দ্যাট ডাজ নট মিন দ্যাট দে ডিডন্ট লিভ देयर বেষ্ট লাইফ তেওঁলোকে চেষ্টা কৰিছিল যিমান পাৰে নিজৰ জীৱনটো ভালদৰে চলাই নিবলৈ এণ্ড দিস ইজ ওয়ান অফ দি মোষ্ট ইম্পৰ্টেন্ট এডভান্টেজ অফ দি সোভিয়েত সিস্টেম হল বুজিলা হোপ সো তোমালোকে এখিনিলৈ বুজি পাইছা এটা তোমালোকৰ কিতাপত থকা এই দুটা নাম তোমালোকে মনত ৰখা ইম্পৰ্টেন্ট হয় বাবে মই তোমালোকৰ সন্মুখত প্ৰস্তুত কৰিছো হি এটা এজন হৈছে ভ্লাদিমিৰ লেনিন আৰু আনজন হৈছে জোসেফ ষ্টেলিন you need to know about these two important people bolshevik communist party formation founder হৈছে ভ্লাদিমিৰ লেনিন যেহেতু এতিয়া তোমালোকৰ প্যাটাৰ্ন আগৰ নিচিনা সেম হৈ থকা নাই CBSE যি সকল ছাত্ৰ ছাত্ৰী চাই আছে বা সাবা ইন ফিউচাৰ ইট উইল বি ভেৰি বেনিফিশিয়াল ফৰ ইউ এই নামসবোৰ ভালদৰে মনত ৰাখিবা ৰাছিয়ান ৰিভলিউচনৰ সময়ত তেওঁ এজন লিডাৰ আছিল আৰু সেই লিডাৰ তেওঁ বহুতখিনি ষ্ট্ৰাগল কৰা পাছতে ভ্লাদিমিৰ লেনিনে কি ফৰ্ম কৰিলে USSR খন গঠন কৰিবলৈ সক্ষম হল 15খন ৰিপাব্লিকক লৈ হল আৰু আনফালে কোন আছে জোসেফ ষ্টেলিন কি হয় ভ্লাদিমিৰ লেনিনৰ এজন ইম্পৰ্টেন্ট সাকসেসৰ মানে কি ভ্লাদিমিৰ লেনিনৰ যেতিয়া ডেথ হৈছে তাৰে পাছত জোসেফ ষ্টেলিনে আহিছে নিজৰ কামখিনি কৰিব চেষ্টা কৰিছে যিমানখিনি ইন্ডাষ্ট্ৰিজ আছে ইন্ডাষ্ট্ৰিজখিনি সেটআপ কৰিব চেষ্টা কৰিছে মানুহৰ উন্নয়ন কৰিবলৈ চেষ্টা কৰিছে এই নাম দুইটা বহুতে বেছি প্ৰয়োজনীয় হয় তোমালোকৰ বাবে মনত ৰখাটো সেইবাবে মই প্ৰস্তুত কৰিছো এতিয়া মই নেক্সট পাৰ্টলৈ মুভ কৰিছো এটোৱে হয় যে সোভিয়েত সিস্টেমটো কবলৈ গলে বহুত ভাল আছিল মানুহক বহুত ফেভাৰ কৰিছিল মানুহৰ উন্নয়নৰ বাবে কাম কৰিছিল সমাজৰ উন্নতিৰ বাবে কাম কৰিছিল কিন্তু কিছুমান এতিয়া ডিসএডভান্টেজেসও আছে এই সিস্টেমটোৰ ডিসএডভান্টেজেস সমূহ কেনেকুৱা ধৰণৰ হ'ব পাৰে মই তোমাক কৈছো চোৱা তোমালোকক
The disadvantages may be as that যে সময়ৰ লগতে আমি গম পালো যে যিটো সোভিয়েট সিস্টেম আছিলে সোভিয়েট ইউনিয়নৰ যেটো এটা কবলে গলে সালখৰণ আছিলে বা জেনেকে তেওঁলোকে চেষ্টা কৰিছিল মানে কন্ট্ৰোল কৰিব গুটে কথাখিনি সেইখিনি তেওঁলোকৰ ফেভাৰৰ মতেদি যেতিয়া চলা নাছিলে দে বিকেম ভেৰি ভেৰি ষ্ট্ৰিক্ট অথৰিটেৰিয়ান হৈ গল অথৰিটেৰিয়ান মানে কি জানা ডিক্টেটৰশ্বিপ যিমান পাৰিছিল মানুহখিনি কন্ট্ৰোল কৰিবলৈ চেষ্টা কৰিছিল মানুহখিনি কোনো ফালৰ পৰা একো ৰাইটস নোহোৱা হৈ গৈছিল কোনো ফালৰ পৰা কোনো ধৰণৰ মানে এটা ফ্ৰীডম যেটো আমি যে কো স্বাধীনতা ইন্ডিভিজুৱেল ফ্ৰীডম হে ইন্ডিভিজুৱেল ফ্ৰীডমটো নোহোৱা হৈ গৈছিল বুলি আমি ক'ব পাৰো আৰু সেইবাবে যিখিনি নাগৰিক আছিল USSRত থকা সেই নাগৰিকখিনিয়ে বহুতখিনি সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল আৰু লেক অফ ডেমক্ৰেসি মানে জানা গণতন্ত্ৰৰ কোনো ফালৰ পৰা নাম নাছিল নাম মানে কি একেবাৰে গণতন্ত্ৰই নাছিল আৰু সেইবাবে মানুহখিনি যিখিনি ক'বলৈ গলে এটা ফ্ৰীডম আছে সেই ফ্ৰীডমটো মানুহখিনি পোৱা নাছিলে যিমান কাম কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছিলে every time the government used to interfere and used to suppress the people and for that reason there were certain problems মানে ইমান ডাঙৰ জোকস হিচাপে কাৰ্টুন চ্যানেলছৰ হিচাপে হেবোৰ মানে ইন্টাৰপ্ৰিটেশন হৈ গৈছিল যে ডেমক্ৰেসিৰ নাছিলে কোনো পথে কাৰণ অকল এটা পলিটিক্যাল পাৰ্টি আছে এটা পলিটিক্যাল পাৰ্টি মানে কি সিঙ্গল পাৰ্টি ৰুল হয় সিঙ্গল পাৰ্টি ৰুলত যদি বেলেগ কোনো ফালৰ পৰা একো পলিটিক্যাল পাৰ্টিৰ এক্সিস্টেন্সে নাই দেন ডেফিনেটলি ডেমক্ৰেসি নাথাকিব হনে নহয় ডেমক্ৰেসি কেনেকৈ থাকিব এতিয়া সোৱা তাৰ পাছত আমি গম পালো সোভিয়েট ইউনিয়নৰ যিখিনি ইনষ্টিটিউশনছ আছিল সেই ইনষ্টিটিউশনছ কিনি ওয়ান পাৰ্টি সিস্টেম আছিল টাইট আছিল আৰু মানুহৰ লগত একদম ৰিলেভেন্ট নাছিল যি কিখন 15খন ৰিপাব্লিক আছিল সেই 15খন ৰিপাব্লিক মানে 15খন সৰু সৰু দেশৰ মাজত ৰাছিয়া আছিল আটাইতকৈ সৰ্ব শক্তিশালী দেশ আৰু ৰাছিয়াই যিমান পাৰিছিল এই সৰু সৰু দেশবোৰ উজবেকিস্তান লাটভিয়া এই সৰু সৰু দেশবোৰক চেষ্টা কৰিছিল কন্ট্ৰোল কৰিবলৈ ডমিনেট কৰিবলৈ সেইবাবেও বহুতখিনি বিশৃংখলতাৰ সৃষ্টি হৈছিল বহুত হৈ হুলস্থুল হৈছিল বুলি আমি ক'ব পাৰো টাৰ্ম কৰিব পাৰো আৰু তাৰ পাছত ৰাছিয়াই ক'বলৈ গলে যিমান পাৰিছে সেই নেগলিজেন্সটো কৰিছিল সেই ডিসক্ৰিমিনেশনটো কৰিছিল আৰু সেইবাবে যিবোৰ সৰু সৰু দেশ আছিল সেই সৰু সৰু দেশবোৰে চেষ্টা কৰিলে যাতে তেওঁলোকে প্ৰটেষ্ট কৰক ভালদৰে ৰেলিজ পাতক আৰু সেপাৰেট হৈ যাওক USSR খনৰ পৰা they did a lot because they didn't wanted to stay in a dominant economic system tight economic system আৰু হেতু কথা হয় এটো এটা হিউম্যান নেচাৰ হয় আজি যদি মই তোমালোকক কন্ট্ৰোল কৰিবলৈ চেষ্টা কৰো তোমালোকক যদি কও তোমালোকে মোৰ মতে দিয়ে চলিব লাগিব মোৰ মতে দিয়ে উঠিব লাগিব মোৰ মতে দিয়ে বহিব লাগিব তোমালোকে জানো ভাল পাবা definitely you will also not feel good regarding that তোমালোকেও হেতু কোনো ফালৰ পৰা এটা মানে এটা ভাল সাইন নাপাবা you will definitely feel control আৰু সেই কন্ট্ৰোলটো তোমালোকৰ যেতিয়া ফিল হ'ব তোমালোকৰ নিজে মন যাব যে নাই নাই এতিয়া মেমৰ লগত আৰু কন্টাক্টত থাকিব নোৱাৰো we have to somehow ditch ma'am and go somewhere that is very very common and very very important for you all to understand সেই ধৰণৰ সেম কাম বা সেম সিনাৰিও আছিল আমাৰ সোভিয়েট সিস্টেমৰ অৰ্থাৎ সোভিয়েট ইউনিয়নৰ আৰু সেইবাবে ইমানখিনি যে প্ৰবলেমছ হ'ল ইমান প্ৰবলেমছৰ পাছত আটাইতকৈ ডাঙৰ বৃহত্তম সুপাৰ পাৱাৰ এখন যে বিশৃংখল হৈ ধ্বংস হ'ব লগা হ'ল সেই কাৰণে হ'ল বুজিলা এতিয়া ইমানতে আৰু অলপমান মই ক'ব লগা আছে সেইখিনি মই কৈ আজি সামৰণি মই কৰিব বিচাৰিছো এই লাইভ সেশনটো যেহেতু তোমালোকৰ ওচৰত ইমানো বেছি সময়ও নাই আৰু ধৈৰ্যও নাই হনে নহয় ইমান এই দিনতে পঢ়িব ইচ্ছা নাযায় ৰাইট সো ফৰ দিস ৰিজন আই জাস্ট ওয়ান্ট টু সে যে লাহে লাহে যেটো ইকোনমি আছিল যেটো ক'বলৈ গলে টেকনলজিক্যাল এডভান্সমেন্ট আছিল চাৰিওফালে এতিয়া আমাৰ টেকনলজিক্যাল এডভান্সমেন্টটো কি হয় আৰ্টিফিশিয়াল ইন্টেলিজেন্স এট প্ৰেজেন্ট ৰাইট চ্যাট জিপিটি হওক জেমিনাই হওক এনেকুৱা ধৰণৰ এপছবোৰৰ সৃষ্টি কৰা গৈছে চাৰিওফালৰ পৰা ইমান বেছি ডেভেলপমেন্ট হৈছে কিন্তু যেটো টেকনলজিক্যাল এডভান্সমেন্ট আজি আমি জিআই আছো হেতু কৰ পৰা আহিছে ক'বলৈ গলে western countries it actually emerged from where it emerged from USA আমি USA পৰা পাইছো আমি যে WhatsApp ইউজ কৰো Instagram ইউজ কৰো because why because they actually established those apps তেওঁলোকে কি কৰিছে কনস্ট্ৰাক্ট কৰিছে আৰু USA যেটো টেকনলজি লেভেল আছে just trust me হে টেকনলজিক্যাল লেভেলটোৰ লগত মেচ কৰিব পৰা কোনো এখন দেশ নাছিলে অকনমান সময় কাৰণে সোভিয়েট ইউনিয়নে ট্ৰাই কৰিছিল during the time or during that phase of cold war to match that level but they failed immensely
because everything was state control. Our technological sector jitu asile he technological sector to kobole gole car under asil government or under te asil aru iman eta tight system iman eta narrow thick jitu mane kobole gole eta system ase he system to war pasot iman khini unnoyonor to possibility nai no, and for that reason these were the problems which happened. Aru lahe lahe manuhe jitu western country ase USA sabole dhoile je USA iman besi developed hoy amatse iman besi upgraded hoy teolukor nisina amiu hobo lage teolukor nisina free economic system kori dibo lage democracy introduce koribo lage USA ki ase democracy ase hone no hoy hebor ahibo lage গণতন্ত্ৰ আমিও পাব লাগে মানুহবোৰৰ মাজত মানে বহুত হৈ হুলস্থুল হৈ গল আৰু সেইভাবে আমি গম পালো যে 1991 ত ফাইনালি সোভিয়েত ইউনিয়নখন ডিসইন্টিগ্ৰেট হৈ গল অৰ্থাৎ ধ্বংস হৈ গল Ma'am, next class Assamese to anibo English or ala buzat problem hoy. Definitely mo anibole chesta korim next class or day. Tumaloke sintai nokoriba mo next class or anim jehetu live class or tumalok Assamia maitomor satro satre swa mo anim dia sinta nokoriba. Aru lahe lahe food shortage hol khua bostur natoni hobole dhorile khua bostur natoni mane ki jehetu agricultural aspect to bahut besi strong asile. It was very strong in USSR. USSR or Soviet Union ekekhone hoy de etiate mo kolu kintu USA buli kolhe gom baba America hoy hetuk loi confuse no hoba. Most of the students are always asking me ma'am Soviet Union ki hoy USSR ki hoy ekekhon country hoy ketiaba mo USSR ko aru ketiaba mo Soviet Union buliu ko বুজিলা আৰু হেবাবে আমি গম পালো যে যেহেতু ইমান বেছি ফুড ইম্পোর্টস আনিব লগা হৈছিল লাহে লাহে ইনক্রিমেন্ট হৈ গল হে ডাউনফল টু স্টার্ট হল অৰ্থনৈতিক ভাবে যেটো ডাউনফল আছে হেতু স্টার্ট হবলৈ ধৰিলে গম পালা আৰু তাৰে ফলত আমি গম পাও যে USSR খন ধ্বংস হৈ গল সোভিয়েত ইউনিয়ন খন বিশৃংখল হৈ মানে নাইকিয়া হৈ গল আমাৰ মাজত নাই সোভিয়েত ইউনিয়ন আজিৰ ডেটত আমি ৰাছিয়া বুলি কও সোভিয়েত ইউনিয়ন খন বিকজ এতিয়া এট প্ৰেজেন্ট ৰাছিয়াৰ যেটো ইকোনমিক ডেভেলপমেন্ট আছে হেতু বহুত বেছি উন্নত হয় বহুত বেছি ডাঙৰ হয় জিওগ্ৰাফিক্যাল ওয়াইজ যদি তোমালোকে সোৱা ৰাছিয়াখন আৰু যিমান পাৰিছে দে অলৱেজ ট্ৰাই টু ডেভেলপ দেমসেলভস বাট আগৰ যেটো সিস্টেম আছিল সোভিয়েত ইউনিয়নৰ হেতু বহুত বেছি টাফ আছিল বহুত বেছি টাইট আছিল কনফাইন্ড আছিল এণ্ড ইট ট্ৰাই টু কন্ট্ৰোল দি সিটিজেন্স লিভিং ইন দ্যাট কান্ট্ৰি আজি ইমানতে মই সামৰণি কৰিব লৈছো ইমান বেছি মই নকও তোমালোকক with this I just want to conclude today's session তোমালোকে বুজি পাইছানে নাই কেনেকুৱা লাগিল এই ক্লাসটো কৰি এটা জাস্ট কুইক ৰিভিউ মই লব বিচাৰিছো কমেন্ট সেকশনত প্লিজ জনোৱা যে কেনেকুৱা পালা ক্লাসটো কৰি আৰু কিবা ইমপ্ৰুভমেন্টস কৰিব পাৰি নে কিবা এড কৰিব পাৰি এছএমএছ মিডিয়ামৰ কথাটো মই মনত ৰাখি নেক্সট লাইভ ক্লাসত আহি তোমালোকক বুজাম পলিটিক্যাল সায়েন্স ডোন্ট ওয়াৰি अबाउट दैट আৰু কিবা তাৰে বাহিৰে কিবা সাজেশনস আছে হাউ ডিড ইউ ফেল্ট বুজি পাইছানে নাই I just want to know for 2 minutes then I will wrap up today's class হবো মই কমেন্ট সেকশনলে আগবাঢ়ি গৈছো কোনবাই কিবা দিবা আৰু কোনবাই কিবা কব লগা আছে নেকি কোৱা নাই সাগে ন হ'ব দিয়া তেন্তে আজি মই আৰু বেছি পলম নকৰো আৰু এতিয়াতে মই আৰু এটা কথা ৰিপিট কৰিব লৈছো if you want to join our classes you can join the batch আমাৰ batch start হৈ গৈছে you can contact the group you can contact the official authority তেতিয়া তোমালোকে গুটে ডিটেইলস খিনি পাই যাবা কোর্স ৰিলিজ কৰা গৈছে আমাৰ ফালৰ পৰা অনলাইনও আছে অফলাইনও আছে লাইভও আছে it is available and applicable in each and every mode With this, thank you dear students for watching today's live session. সকলোকে বহুত বহুত ধন্যবাদ মই জনাইছো যে তোমালোকে ইমান কষ্টৰে ইমান ধৈৰ্য ধৰি ইমান সময় 40 মিনিট সময় এটা তোমালোকে সালা বুজিবলৈ চেষ্টা কৰিলা কিবা যদি ডাউটস আছে কোয়েরিজ আছে এই কমেন্ট সেকশনতে তোমালোকে দিব পাৰা I will be there personally to guide you all. Thank you, take care, bye bye, stay tuned till the next live class.